মই সদায় কওঁ যে আমি প্ৰথমতে নিজক সন্মান কৰিবলৈ শিকিব লাগিব। এই যে ৰাগ ভাওনা আমাৰ গীত আমাৰ বৰগীত আমাৰ নাম এইবোৰক সন্মান কৰিবলৈ শিকিব লাগিব। কাৰণ যেতিয়ালৈকে যি জাতিয়ে নিজক সন্মান নকৰে সেই জাতি তাত কোনো মানুহে সন্মান নকৰে। শিৱক গাঁৱৰে খুব সুন্দৰকৈ গ'লে যে মই কাঞ্চলৈ গৈছিলোঁ, হয় মই কাঞ্চলৈ দুবাৰ গৈছোঁ আপোনালোকৰ আশীৰ্বাদত শিকিবলৈ গৈছিলোঁ প্ৰত্যেকবাৰ। আৰু তাত মই দেখা আটাইতকৈ ডাঙৰ বস্তু যিটো মই শিকিলোঁ সেইটো মই আজি আপোনালোকৰ সন্মুখত ক'ব খুজিছোঁ। কাঞ্চত যেতিয়া গ'লোঁ বৰ ভাবি গৈছিলোঁ যে মা তাত যাম বিদেশত একদম ফৰফৰীয়া ইংৰাজী ক'ব পাৰিম, ইংৰাজীত বৰ ভাল নহয়, মই অসমীয়া মিডিয়ামত পঢ়া ছোৱালী, ক্লাছ টেনলৈকে মই অসমীয়া ৰহা স্থানৰ মাধ্যমিক বিদ্যালয়ত পঢ়িছিলোঁ। তাৰপিছত যিখিনি ইংৰাজী লিখিব পাৰোঁ কওঁতে কেতিয়াবা মোৰো অকণমান লাগি যায়, যিটো মই লাজ নকৰোঁ। আজি যদি মই অসমীয়া ভুলকৈ ক'লোঁ হয় তেতিয়া মোৰ লাজ লাগিল হয় যে মোৰ নিজৰ মাতৃভাষাটো ক'ব নোৱাৰে, কিন্তু ইংৰাজী কেতিয়াবা হ'ব পাৰে, কাৰণ ইংৰাজী মানুহে মানে ধৰিয়ান যদি মই আজি অসমীয়া ক'ব পাৰোঁ ক'বলৈ কওঁ তেওঁ শুদ্ধকৈ ক'ব পাৰিব জানো নে কি কয়। গতিকে কেতিয়াও ইংৰাজী ভুলকৈ ক'লে লাজ নকৰিব, চেষ্টা কৰিব লাগে। আৰু আমাৰ মা বাপেকে কি হয় কাৰোবাৰ লগত চিনাকি কৰি দিলে ল'ৰা ছোৱালীটো কি কওঁ, বাবা কৈ দেচোন আংকেলক মাতা আংকেলক মাতা কৌনি খুৰাক মাতা দাদাক মাতা নকও, আৰু কৈ দিয়ে মাতি দিয়াচোন মাতি দিয়া, কি মাতিব দিয়ে টুইংকল টুইংকল লিটিল ষ্টাৰ। কেতিয়াবা কৌনে কৌনি আমাৰ গাঁওখনতে কৌনি গ'ল গছেৰে ভৰা ডাল ভৰি ভৰি ফল ফুল লাগে পতকা অতল ভৰা, এইটো মাতি দিলেতো সন্মানেই গ'ল আৰু নে কি কয়। আমি মাক দেউতাৰ পৰা তেওঁলোকক সৰুৰ পৰাই শিকাওঁ যে অসমীয়া দুজন ব্যক্তি লগ পালেও প্ৰথম দুৱাষাৰ যদি ইংৰাজীত কথা নাপাতা তোমালোকক কোনেও স্মাৰ্ট বুলি নকয়, শিকাওনে নাই বাৰু। কি প্ৰয়োজনত দুজন অসমীয়া মানুহ লগ পালে হাৱৰিং বুলি ক'ব লাগিব, কি দৰকাৰ থাকে হাৱৰিংটো। আমি অসমীয়া ভাষাটোৱে আপোনভাৱে কথা পাতিব নোৱাৰোঁনে। ফ্ৰান্সত গৈ মই অনুভৱ কৰিলোঁ ইংৰাজীত যিমানখিনি জানো শিকি গৈছিলোঁ, তাৰপিছত দেখিলোঁ আপুনি হাজাৰ ইংৰাজী তেওঁলোকক কওক তেওঁলোকে ফ্ৰান্সত উত্তৰ দিয়ে। মই আচৰিত হৈ এজনক সুধিলোঁ যে ইয়াত সকলোৱে ইংৰাজী নাজানে নেকি, তেওঁলোকে নাজনা নহয় কিন্তু তেওঁলোকে নকয়, কাৰণ তেওঁলোকে বিচাৰে যে তোমালোকে যদি আমাৰ ঠাইত আহিছে এটা শব্দ হ'লেও আমাৰ ভাষা কয়। শেষত মই কি কৰিলোঁ জানেনে, তেওঁলোকে ফ্ৰান্সত কয় মই অসমীয়াত কয়, কাৰণ একেইটো মই ইংৰাজীত ক'লোঁ একে কথা, ফ্ৰান্সত মানে ফ্ৰান্সো নাজানে এটা শব্দ, নমস্কাৰ ধন্যবাদ দুটামান শিকি লৈছিলোঁ। আমাৰ আচাৰ আমি প্ৰথমতে সন্মান কৰোঁ, কাৰণ আমি মোবাইলটো নানক চাই চাই অনুকৰণ কৰোঁতে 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 এনেকুৱা এটা অৱস্থা হৈছে, না আমি অসমীয়া হৈ আছোঁ না আমি বিদেশী হৈছোঁ, গতিকে সেই মাজত ওলমি যদি থাকিব আমাৰ জাতিটোৰ কেৱল মাত্ৰ ৰাসতে ৰাস চাওঁ বুলি নহয়, যে ৰাসৰ গানবোৰ আমি যদি ঘৰত আওৰাই থাকোঁ, জ্যোতি প্ৰসাদৰ গীত বিষ্ণু ৰাভাৰ গীত তেনেকুৱা সংগীত এইবোৰ যদি ঘৰত আওৰাই থাকোঁ, মোৰ তেনেকৈ মনত আছে মোৰ দেউতাই যদি বিদেশ যাওঁতে সদায় এইবোৰ গীত গাইছিল, মোক কেতিয়াও মুখস্থ কৰোৱা হোৱা নাছিল, আজি যদি অন্তত সোধে মই নিশ্চয় পৰা এটা ভাষা এটা পদ ভাওনাৰ এটা কিবচোন কিবা হ'লে মাতিব পাৰিম। গতিকে মই বিচাৰোঁ, মই বহুত জ্ঞানী একো মই বৰ সাধাৰণ এজনী ছোৱালী, হয়তো আপোনালোককে বহুত কম জানো, কিন্তু আজি মোৰ নিজৰ ওপৰত থকা বিশ্বাসৰ বাবে এনেকৈ মঞ্চত থিয় হৈ আছোঁ। গতিকে মই বিচাৰোঁ যে অসমৰ প্ৰত্যেকজন ল'ৰা ছোৱালীয়ে প্ৰথমতে নিজক বিশ্বাস কৰক, বিশ্বাস কৰক যে মই সকলো ফলৰ পৰা সম্পূৰ্ণ মই যেনেকৈ আছোঁ এনেকৈয়ে ভাল, আৰু আগুৱাই যাওক, এই আত্মবিশ্বাসে আপুনি পৃথিৱী জিকিব পাৰিব, সেই বিশ্বাস আগত ৰাখি আজি ৰবিত্ৰ মুহূৰ্ত মোৰ দৰে সাধাৰণ ছোৱালীজনীৰ কথা কওঁতে যদি কিবা ভুল হৈছে ক্ষমা প্ৰাৰ্থনা কৰি এই সুন্দৰ মঞ্চখন ইমান সুন্দৰ এই ৰাস ভাগ আজি দাদাহঁতে ইমান কষ্ট কৰিছে, দাদাই কলাক্ষেত্ৰৰ পৰা আহিছে ইমান কষ্ট কৰি আপোনালোকৰ মাজলৈ, মই তাকে দাদাক আহিয়ে সুধিছোঁ যে আপোনাৰ ৰূপটো ন এইভাগ সুন্দৰকৈ উপভোগ কৰক, মই আপোনালোকক দিব পৰা একো ক্ষমতা নাই, সদায় চেষ্টা কৰি আহিছোঁ যে নিজৰ অভিনয়ৰ জৰিয়তে ভাল কিবা এটা যদি কৰি দেখুৱাব পাৰোঁ, আজি মই সেই চেষ্টাই কৰি থাকিম, আশীৰ্বাদ কৰিব সকলোলৈকে পুনৰবাৰ সেৱা জনাই আজিৰ এই মঞ্চখন মই উন্মোচন কৰিবলৈ ঘোষণা কৰিছোঁ, ধন্যবাদ। আৰু ইয়াৰ পৰা মই এভাগে সেৱা কৰিছোঁ, কাৰণ আচলতে এই মন্দিৰৰ মণিকূট ভাগত সেৱা কৰিব লাগে, কিন্তু মোৰ বাবে য'ত মানুহ আছে য'ত ৰাইজ Thank you.